নাজিরা থানাত ভুক্তভোগীয়ে এজাহাৰ দাখিল কৰা 24 ঘণ্টাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখা নগল চৰাইদেউ জিলাৰ এএছপি শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে উচ্চপদস্থ বিষয়া হোৱাৰ বাবে হাৰি যাব নেকি শুভলক্ষ্মী দত্ত নমস্কাৰ এটি বিশেষ সম্প্ৰচাৰলৈ মই সৌৰভ গাৰ্গ আপোনালোকৰ মাজত কালিয়েই ভুক্তভোগী অনিমা পজাই শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছিল অবশেষত আচ্ছাৰ হেঁচাত আৰু ৰাজ্যজুৰি গোটেই ঘটনাটো তীব্ৰ প্ৰতিক্ৰিয়া হোৱাৰ পাছত অবশেষত আজি অৰ্থাৎ দেওবাৰে নাজিৰা থানাই গোচৰটো পঞ্জীয়ন কৰিলে গোচৰটো পঞ্জীয়ন কৰিবলৈ নাজিৰা থানাই ল'লে প্ৰায় 12 ঘণ্টা সময় 12 ঘণ্টাৰ পিছত গোচৰটো পঞ্জীয়ন হ'ল আৰু এই ঘটনাৰ যেতিয়া কালি এজাহাৰ দিয়া হ'ল তাৰ পিছত এটা ন ন তথ্য পোহৰলৈ আহিছে অনিমা বজাই কৈছে যে তেওঁক অকল গাত গৰম পানী ঢালি দিয়াই নহয় তেওঁৰ গাত শৰীৰৰ বিভিন্ন অংশত জলকীয়া সানি দিয়া হৈছিলে বাথৰুমৰ মজিয়া চেলেকিবলৈ বাধ্য কৰোৱা হৈছিল বন কৰা মহিলা অনিমা প্ৰজাক আৰু ঘটনাটো ঘটিছিল শুভলক্ষ্মী দত্তৰ ঘৰত যি হৈছে চৰাইদেউ জিলাৰ এ এছ পি এগৰাকী উচ্চপদস্থ আৰক্ষী বিষয়াৰ ঘৰত এই ঘটনাটো ঘটিল যে বৰ্তমানো কিন্তু নাজিৰা আৰক্ষী থানাই বা নাজিৰা আৰক্ষীয়ে শুভলক্ষ্মী দত্তৰ বিৰুদ্ধে সোধা পোছা কৰিবলৈও মাতিবলৈ নোৱাৰিলে অনিমা প্ৰজা তেওঁ অসুস্থ আৰু তেওঁক ডিব্ৰুগড়লৈ স্থানান্তৰ কৰা হৈছে শিৱসাগৰত তেখেত চিকিৎসাধীন হৈ আছিল কিন্তু চিকিৎসকৰ পৰামৰ্শৰ মৰ্মেই তেখেতক ডিব্ৰুগড়লৈ স্থানান্তৰ কৰা হৈছে চিকিৎসাৰ বাবে মানে এইটো কথা আমি জানো বা ইমানৰ পৰা জানিব পাৰিছোঁ যে অনিমা প্ৰজাৰ অৱস্থা খুব ভাল নহয় তেখেত অসুস্থ আৰু তেওঁৰ ওপৰত অকথ্য নিৰ্যাতন চলিছিল খোদ এ এছ পি শুভলক্ষ্মী দত্তৰ ঘৰত আৰু এই ন ন তথ্য আহিছে 2018 চনত শুভলক্ষ্মী দত্তৰ ঘৰত বন কৰা মহিলা হিচাপে নিয়োজিত হৈছিল অনিমা প্ৰজা আৰু তেওঁৰ ওপৰত নিৰ্যাতন আৰম্ভ হৈছিল 2019 চনৰ পৰা আৰু এইখিনি অভিযোগ দিছে খোদ অনিমা প্ৰজাই তেওঁ কৈছে গাত কেৱল গৰম পানী ঢালি দিয়াই নহয় তেওঁ শৰীৰৰ বিভিন্ন অংশত জলকীয়া সানি দিয়া হৈছিলে চকুত সানি দিয়া হৈছিলে জলকীয়া আৰু তেখেতক বাথৰুমৰ মজিয়া চেলেকিবলৈ বাধ্য কৰোৱা হৈছিল ভাবিব পাৰে কিমান এটা নৃশংস ঘটনা সংঘটিত হৈ থাকিল কেনে পাশৱিক অত্যাচাৰ চলোৱা হ'ল এগৰাকী মহিলাৰ ওপৰত আৰু ঘটনাটো ঘটিল কিন্তু এগৰাকী উচ্চপদস্থ আৰক্ষী বিষয়াৰ ঘৰত যিসকল আৰক্ষীয়ে আমাক সুৰক্ষা দিব বুলি আমি সাধাৰণ ৰাইজে আশা কৰোঁ বা আমাৰ সুৰক্ষাৰ কাৰণেই অসম আৰক্ষী আছে কিন্তু খুদ সেই অসম আৰক্ষীৰে এজন উচ্চপদস্থ আৰক্ষী বিষয়া এ এছ পি চৰাইদেউ জিলাৰ শুভলক্ষ্মী দত্তৰ ঘৰত চলিল এই এনে পাশৱিক ঘটনা ঘটিল এগৰাকী মহিলাৰ ওপৰত অকথ্য নিৰ্যাতন চলিল কামত নিয়োজিত হোৱা বন কৰা মহিলা এগৰাকীৰ প্ৰকৃত ঘৰ লখিমপুৰত আৰু তেখেতৰ সন্তান থাকে তেখেতৰ যোনজন ল'ৰা সন্তান তেওঁ থাকে প্ৰাক্তন বিধায়ক কুশল দৌৰীৰ ঘৰত তেওঁ নিয়োজিত হৈ আছে আৰু এগৰাকী জীয়াৰী থাকে গোৱাত আৰু আন এগৰাকী জীয়াৰী থাকে হয়তো তেওঁ সৰু কন্যা তেওঁ থাকে লখিমপুৰৰ ঘৰখনত আৰু এই 2018-19 চনৰ পৰা অকথ্য নিৰ্যাতনৰ বলি হোৱা মহিলাগৰাকীয়ে শুকুৰবাৰে নিজৰ প্ৰাণৰ মমতাত নিজৰ প্ৰাণ বচাবলৈ গৈ শুভলক্ষ্মী দত্তৰ ঘৰৰ পৰা পলাই আহিছিল আৰু মহিলাগৰাকী কাষ চাপিছিল আচাৰ তাৰপিছতে এই ঘটনাটো পোহৰলৈ আহিছিল যে এগৰাকী মহিলাক 2019 চনৰ পৰা 2023 চনলৈ মানে শুকুৰবাৰৰ দিনটোলৈকে অত্যাচাৰ চলাই থাকিল তাৰ কাৰণ কি বৰ্তমানো জানিব পৰা হোৱা নাই আৰু নাজিৰা আৰক্ষীয়েও হয়তো সাহ কৰা নাই তেওঁৰ নাজিৰা আৰক্ষীৰ এজন উচ্চপদস্থ আৰক্ষী বিষয়াৰ সোধপোছৰ বাবে মাতিবলৈ বৰ্তমানলৈকে সাহ কৰা নাই কিন্তু যিটো অতি ৰহস্যজনক কথা কাৰণ এগৰাকী সাধাৰণ মহিলাই যিহেতু অভিযোগ আনিছে যিহেতু অভিযোগ দিছে তেওঁৰ গাত শৰীৰৰ বিভিন্ন অংশত আঘাতৰ চিন স্পষ্ট হৈ আছে কিন্তু তাৰ পাছতো ঘটনাটো কিমান সত্য কিমান অসত্য উদঘাটন কৰিবলৈ নাজিৰা আৰক্ষীয়ে যি ব্যৱস্থা ল'ব লাগিছিল কিন্তু বৰ্তমানলৈকে সেই তেনেধৰণৰ ব্যৱস্থা লোৱা আমাৰ চকুত পৰা নাই আনকি নালাগে পঞ্জীয়ন কৰিবলৈকে লাগি গ'ল 12 ঘণ্টা গোচৰটো আৰু তাৰপিছত সোধপোছৰ কাৰণে কেতিয়া মাতিব সেইটো ভাবিবলগীয়া হ'ব আৰু চাবলগীয়া ঘটনা যে এজন উচ্চপদস্থ আৰক্ষী বিষয়াৰ হোৱাৰ বাবেই বা গৃহ বিভাগৰ বা আৰক্ষী বিভাগৰ মানুহৰ বাবে আইন বেলেগ নেকি অনিমা পজাই ন্যায় পাবনে নাই তাক লৈ কিন্তু এটা প্ৰশ্ন উত্থাপন হৈছে কাৰণ উচ্চপদস্থ বিষয়া হোৱাৰ বাবেই হাৰি যাব নেকি শুভলক্ষ্মী দত্ত এইটো এটা আজিৰ তাৰিখত এটা ডাঙৰ প্ৰশ্ন আৰু এই বস্তুটোৱে এনেধৰণৰ ঘটনাই পূৰ্বতেও ঘটিছে বিভিন্ন ধৰণৰ আৰক্ষী বিষয়াৰ ঘৰত ঘটি আছে ইতিমধ্যে আমি জনাইছোঁ কিন্তু অসম আৰক্ষী বিষয়াৰ এনে কাণ্ডই অসম আৰক্ষী উচ্চপদস্থ বিষয়াটাকো এনে নহয় যে
সাধারণ এজন কোনবা কনিষ্টবল ঘৰত বা হোমগার্ডৰ ঘৰত নে ঘটনা সংঘটিত হৈছে তেও কিন্তু এজন উচ্চ পদস্থ আৰক্ষী বিষয়া যাক আমি অতিৰিক্ত জিলা উপায়ুক্ত এএছপি সৰাইদেউ জিলাৰ সুভলক্ষ্মী দত্তৰ ঘৰত এই ঘটনা সংঘটিত হৈছে আৰু এই ঘটনাৰ উচিত তদন্তৰ দাবী কৰিছে আটছাই কিন্তু আৰু অনিমা পজা জি নিৰ্যাতনৰ বলি হৈছে তেখেত বৰ্তমান চিকিৎসাধীন হৈ আছে ডিব্ৰুগড়ত আৰু সকলো ৰাইজে একেমুখে কৈছে যে সুভলক্ষ্মী দত্তই শাস্তি পাব লাগে যদি তেওঁ ভুল কৰিছে তেওঁ জিয়ে নহওক তেওঁ আৰক্ষী যিমানে উচ্চ পদস্থ বিষয়া নহওক আইন সকলোৰে বাবে সমান যাৰ বাবে ক'ব বিচাৰিছে সুভলক্ষ্মী দত্তই আইনৰ সুৰুঙাত খাকি পোচাকধাৰী হোৱাৰ বাবে আইনৰ সুৰুঙাই দিয়া যাতে হাত সাৰি যাব নোৱাৰে আৰু সুভলক্ষ্মী দত্তৰ বিৰুদ্ধে কঠোৰতম কঠোৰ শাস্তি দাবী কৰিছে আটছা তথা চৰাইদেউবাসী বা নাজিৰাবাসী ৰাইজে ইতিমধ্যে ঘটনাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ডিজিপি জি পি সিঙৰ হস্তক্ষেপ দাবী কৰিছে আটছাই এতিয়া প্ৰশ্ন হয় সুভলক্ষ্মী দত্তই শাস্তি পাবনে